নিউজ 18 অসম নর্থ ইস্টৰ সাইকেল নহয় টিলিঙা অনুষ্ঠানলৈ সকলোকে স্বাগতম জনাইছো। আহি আছে 2024ৰ নির্বাচন, আগন্তুক নির্বাচনক লৈ কি কয় ভোটার রাইজে, কি পালে কি নাপালে, এই সকলো কথা সামৰি মনৰ কথা জানিবলৈ আমি উপস্থিত হৈছো এই মৰাণ সমষ্টিত। আৰু কোৱাৰ প্ৰয়োজন যে শেহতীয়াকৈ মৰাণ সমষ্টিক খোৱাং সমষ্টি হিচাপে নামাকৰণ কৰা হৈছে। আহক আমি ভোটার রাইজৰ কাষলৈ যাওঁ। আমি উপস্থিত হৈছোহি 3 নং হুংহুঙীয়া গণ্ডৈগুৰি গাঁৱত, আৰু গণ্ডৈগুৰি গাঁৱৰ ভোটার রাইজেনো কি কয় আমি জানিবলৈ চেষ্টা কৰিম। কি ক'ব বিচাৰিবা, যিহেতু 24ৰ নিৰ্বাচন আহি আছে, কেনেধৰণে ভাবিছা নৱপ্ৰজন্ম হিচাপে? 24ৰ নিৰ্বাচনটো আহি আছে, নিৰ্বাচনৰ সময় আহিলক, দেখা যাওক যোগ্য প্ৰাৰ্থী কাক দেখোঁ, মানে তাকে ভোট দিম আৰু। বিগত সময়ছোৱাত কেনেধৰণৰ কাম হৈছে এই অঞ্চলটোত, এই গাঁওখনত কাম কেনেধৰণে ৰূপায়ণ হৈছে, চৰকাৰী আঁচনিবোৰ সঠিকভাৱে হৈছেনে? সেই বুলি ক'ব নোৱাৰি, চৰকাৰে বিশেষ কাম বুলি বিশেষ কৰা নাই, ইয়াত হৈছে যদিও ধৰক চৰকাৰে ঘৰ দিছে, কিবা দিছে, তেনেকৈ সৰু সুৰা কাম, দলংখন হ'ল আৰু ৰাস্তা চাস্তা এইবিলাক হ'বলৈ বাকী আছে। দলং হ'ল হ'লে হ'লে কি হ'ব, ৰাস্তা চাস্তা হোৱা নাই, দলংখন পাৰ হ'বলৈ ৰাস্তাটোতো লাগে, কিন্তু আজিলৈকে ৰাস্তাৰ ভাল ৰাস্তাটো ৰাইজে মুখ নেদেখিলে। ইয়াতে চৰকাৰৰ কাম কাজত কিমান সন্তুষ্ট আচলতে তোমাৰ যুৱ প্ৰজন্ম? সেইটো ঠিককৈ ক'ব নোৱাৰি, হ'লেও 30% মান আমি সন্তুষ্ট বুলি ক'ব লাগিব। এতিয়া 30%ে সন্তুষ্ট, বাকী 70% চৰকাৰে আৰু কাম কৰি দেখুৱালে হ'ব। এতিয়া যিবিলাক কাম কাৰ্য আমাৰ গাঁৱত থাকি গ'ল এই চলিত চৰকাৰখনত, কিন্তু সেই কামবিলাক হোৱা নাই, গতিকে তাতে ব্যাঘাত জন্মে নেকি কিছুমান। কি কাম বাকী আধৰুৱা হৈ গ'ল? কামটো আলিটোতো একো হোৱাই নাই, গোটেইখনে এনেকুৱা এটা জেগা নাই, আলি মানে পকীকৰণ নোহোৱা, কিন্তু আমাৰ গাঁও আলিটো নহ'ল। এই ৰাস্তাটোৱে অহা যোৱা কৰা হয়, মই ডেইলি এফালে আহি থাকোঁ। কষ্ট নহয় ৰাস্তাটো? কেনেকুৱা পাইছে? কষ্ট বহুত হয় ৰাস্তাটো, এই আগত আপোনাৰ গোটেই মানে এইটো পুখুৰী নিচিনা হৈ আছে গোটেইখন। এইবাৰ আমি আহি উপস্থিত হৈছোহি নতুন বলাই গাঁৱত, আৰু নতুন বলাই ভোটার রাইজে কি কয় আমি মনৰ কথা জানিবলৈ চেষ্টা কৰিম। এইবাৰ কেনেধৰণে কি ভাবিছে, ভোট দিবলৈ নে আগ্ৰহী নে? ভোট দিবলৈতো লাগিবই এনেও, এতিয়া বৰ্তমান চৰকাৰখনে যিবোৰ কাম কৰি আছে এতিয়া তেখেতলোকৰ হেৰিতহে হ'ব আৰু, যোনটো দলে ভাল কাম কৰিছে তেখেতসকলকে দিয়া হ'ব আৰু। বিগত সময়ছোৱাত কাম কেনেকুৱা ধৰণে হৈছে আপোনালোকৰ অঞ্চলত? আমাৰ ইয়াতো তেনেকুৱা বেয়া হৈছে বুলি ক'ব নোৱাৰি, ভালে হৈছে বুলি ক'ব লাগিব। ৰাস্তা পদূলি বা ঘৰ চৰকাৰী ঘৰ প্ৰায় 55টামান আমাৰ গাঁৱত আহিছে। চৰকাৰ যি কাম কাজ, এই কাম কাজক লৈ আপুনি সন্তুষ্ট হয় নে নহয়? মোৰ ইমান সন্তুষ্ট নহয়, কামবিলাকত ইমান মই হেৰি নকৰোঁ, ছাপোৰ্ট নকৰোঁ, তাৰমানে ইমান হেৰি নাই পোৱা। আহি আহি আমি উপস্থিত হৈছোহি মৰাণৰ পুৰণি বলাই গাঁৱত, আৰু পুৰণি বলাইৰ ভোটার ৰাইজেনো কি কয় আমি সেই কথা জানিবলৈ চেষ্টা কৰিম। এইবাৰ কেনেধৰণৰ কি কথা ভাবিছে আপোনালোকে? হয়, নিৰ্বাচন আহি থাকিব আৰু গৈ থাকিব, আৰু আহিবলগীয়া হৈ আছে 2024ৰ লোকসভা নিৰ্বাচন। ৰাইজে কি পাইছে নেপাইছে ৰাইজে দেখিছেই সম্পূৰ্ণ। ক'বলৈ গ'লে আমাৰ গাঁৱত সমস্যা হৈছে APDCLৰ কাৰেণ্টৰ, 24 ঘণ্টা কাৰেণ্ট দিম বোলে এই চৰকাৰখনে, কিমান ঘণ্টা কাৰেণ্ট দিছে চৰকাৰে সম্পূৰ্ণ দেখিছে, চৰকাৰেও দেখিছে, আমাৰ গাঁৱৰ ৰাইজেও দেখিছে। সাংসদগৰাকী আহিছে নাই আগতে? ইয়াত আমাৰ ডিব্ৰুগড় সাংসদ ৰামেশ্বৰ তেলী ডাঙৰীয়াকতো আমাৰ ৰাইজে চিনিয়ে নেপাইছেগৈ, চেহেৰা কেনেকুৱা, এই ৰামেশ্বৰ তেলী সাংসদ আমাৰ বুলি কোন কেনেকুৱা চিনিয়ে নেপাইছেগৈ, তেখেত কেনেকুৱা মানুহ। আমাৰ এই মৰাণ সমষ্টিটো বিধায়কসকলতো ইমান নাহেই, তথাপিতো আমি ৰাস্তা পদূলি হোৱাৰ কাৰণে অকণমান ভাল পাইছোঁ আৰু, এতিয়া 24ৰ হেৰিতে গম পাম কিমান কি হয়।